ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগৰ ক্লাছত আমি প্ৰত্যক্ষ পদ্ধতিৰে কেনেকৈ স সম্বন্ধ নিৰূপণ কৰে সেইটো আলোচনা কৰিছিলোঁ ইয়াৰ আজিৰ ভিডিঅ'টোত মই কেনেকৈ প্ৰকৃত মাধ্যমৰ পৰা বিচ্ছুতি লৈ স সম্বন্ধ গুণাংক নিৰূপণ কৰিব পাৰি সেইটো আলোচনা কৰিম আৰু তাৰ কাৰণে সূত্ৰটো হ'ল এইটো যে আৰ ইকুৱেল টু ছামেচন স্মল এক্স স্মল ৱাই ডিভাইডেড বাই আণ্ডাৰ ৰুড ছামেচন স্মল এক্স স্কোৱাৰ ইন টু আণ্ডাৰৰুড ছামেচন ৱাই ছামেচন স্মল ৱাই স্কোৱাৰ এতিয়া আমি এই এক্স মানে হ'ল এক্স মাইনাছ এক্স বাৰ আৰু ৱাই মানে হ'ল ইয়াত স্মল ৱাই মানে হ'ল ৱাই মাইনাছ ৱাই বাৰ গতিকে এই সূত্ৰটো এটা অংকত আমি প্ৰয়োগ কৰি দেখুৱাওঁ আহা অংকটো দিয়া আছে এইটো যে এক্সৰ মান দিয়া আছে ফৰ্টি এইট থাৰ্টি ফাইভ ছেভেনটিন টুৱেণ্টি থ্ৰী আৰু ফৰ্টি চেভেন আৰু ৱাইৰ মান দিয়া আছে ফ'ৰ্টি ফাইভ টুৱেণ্টি ফৰ্টি টুৱেণ্টি ফাইভ ফ'ৰ্টি ফাইভ ঠিকে আছে এতিয়া আমি এখন তালিকা প্ৰস্তুত কৰিব লাগিব কেলৈ তালিকা প্ৰস্তুত কৰিব লাগিব যে আমাৰ তোমালোকে সূত্ৰটোলৈ চোৱা সূত্ৰটোত লাগিব প্ৰথমে আছে ওপৰত ছামেচন এক্স মাইনাছ প্ৰথমে আছে ছামেচন এক্স স্মল এক্স স্মল ৱাই স্মল এক্স চামেশ স্মল এক্স স্মল ৱাই ইয়াত চামেচন স্মল এক্স স্মল ৱাই এতিয়া স্মল এক্স মানে কি এক্স মাইনাছ এক্স বাৰ গতিকে ৱাই মানে কি ৱাই মাইনাছ ৱাই বাৰ গতিকে আমি এক্স মাইনাছ এক্স বাৰৰ এটা কলম পাব লাগিব ৱাই মাইনাছ ৱাই বাৰৰ এটা কলম পাৰিব লাগিব আকৌ এই এক্স স্কোৱাৰ মানে এক্স মাইনাছ এক্স বাৰ হোল হোল থিং স্কোৱাৰ আৰু ৱাই স্কোৱাৰ মানে ৱাই মাইনাছ ৱাই বাৰ হোল্ডিং স্কোৱাৰ আকৌ এক্স ৱাইক পূৰণ কৰিব লাগিব গতিকে আমি এই তালিকাখনৰ এই তালিকাখন প্ৰস্তুত কৰি লওঁ প্ৰথমে আমি কি কৰোঁ এই এক্স কলমটো যোগ কৰিলোঁ যোগ কৰি এশ সত্তৰ পালোঁ কেইটা ৰাখি আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচটা ৰাখি আছে এশ সত্তৰক আমি পাছেৰে হৰণ কৰিলোঁ থাৰ্টি ফ'ৰ পালোঁ এতিয়া প্ৰত্যেকৰ পৰা প্ৰত্যেকটো এক্সৰ পৰা এইটো এক্স ই স্মল এক্স মানে হ'ল এক্স মাইনাছ এক্স বাৰ স্মল এক্স মানে হ'ল এক্স মাইনাছ এক্স বাৰ এক্স মাইনাছ এক্স বাৰ গতিকে প্ৰত্যেকটো এক্সৰ পৰা এই থাৰ্টি ফ'ৰটো আমি যে পালোঁ এক্স বাৰ এক্স বাৰটো আমি বিয়োগ কৰি দিওঁ ফৰ্টি এইটৰ পৰা থাৰ্টি ফ'ৰ বিয়োগ কৰিলে আমি পাম ফ'ৰ্টিন থাৰ্টি ফাইভৰ পৰা ফ'ৰ থাৰ্টি ফ'ৰ বি কৰিলে পাম প্লাছ ওৱান সোতৰৰ পৰা থাৰ্টি ফ'ৰ বি কৰিলে থাকিব মাইনাছ ছেভেনটিন তেইছৰ পৰা থাৰ্টি ফ'ৰ বি কৰিলে থাকিব মাইনাছ ইলেভেন তেনেকৈ ফৰ্টি চেভেনৰ পৰা থাৰ্টিন বিয়োগ কৰিলে থাকিব ফৰ্টি চেভেনৰ পৰা থাৰ্টি ফ'ৰ বি কৰিলে থাকিব প্লাছ থাৰ্টিন এতিয়া এই যে স্মল এক্স পালোঁ তাক বৰ্গ কৰি দিলোঁ এই কলমটোত বৰ্গ কৰি দিলোঁ ইয়াত ইয়াত আমি যোগ কৰিলে জিৰ' পাম সদায় জিৰ' পাম ইয়াতো আমি যোগ কৰিলোঁ এইটো ছেভেন ছেভেনটি ছিক্স হ'ল এক্স স্কোৱাৰ ঠিক তেনেকৈ এতিয়া ৱাই কলমলৈ আহা ৱাই কলমত আমি এই প্ৰথমে ৱাই বাৰটো পাব লাগিব ৱাই বাৰ পাবলৈ হ'লে এই কলমটো যোগ কৰি ল'ব লাগিব ওৱান ছেভেণ্টি ফাইভ ওৱান ছেভেণ্টি ফাইভক পাছেৰে শৰণ কৰি ল'লোঁ থাৰ্টি ফাইভ গতিকে ইয়াত ৱাই বাৰ হ'ল থাৰ্টি ফাইভ এতিয়া আমি ইয়াত স্মল ৱাই যোগালটো কেপিটেল ৱাই মাইনাছ ৱাই বাৰ কেপিটেল ৱাই মাইনাছ ৱাই বাৰ তাৰমানে এই প্ৰত্যেকটো ৱাইৰ পৰা এই থাৰ্টি ফাইভটো বিয়োগ কৰিব লাগিব গোটেই পঞ্চল্লিছৰ পৰা থাৰ্টি ফাইভ বিয়োগ কৰিলে হ'ব প্লাছ টেন টুৱেণ্টিৰ পৰা থাৰ্টি ফাইভ বিয়োগ কৰিলে হ'ব মাইনাছ ফিফটিন ফ'ৰ্টিৰ পৰা থাৰ্টি ফাইভ বিয়োগ কৰিলে হ'ব প্লাছ ফাইভ টুৱেণ্টি ফাইভৰ পৰা থাৰ্টি ফাইভ বিয়োগ কৰিলে হ'ব মাইনাছ টেন ফৰ্টি ফাইভৰ পৰা থাৰ্টি ফাইভ বিয়োগ কৰিলে হ'ব প্লাছ টেন এতিয়া ইয়াক বৰ্গ কৰি দিয়া বৰ্গ কৰিলে দহ দগুন এশ পোন্ধৰ পোন্ধৰ দুশ পঁচিছ আমি বৰ্গ কৰি ল'লোঁ এতিয়া আমাক প্ৰশ্নমতে ছাম ৱাই স্কোৱাৰ এটা দৰকাৰ হ'ব গতিকে এই ৱাই স্কোৱাৰখিনি যিখিনি মান পালোঁ সেইখিনি আমি ইয়াত যোগ কৰি দিলোঁ সি হ'ল ফাইভ ফিফটি এতিয়া প্ৰশ্নমতে মানে সূত্ৰটোৰ মতে আমাক স্মল এক্স স্মল ৱাই পূৰণ ফলটোও দৰকাৰ হ'ব গতিকে এইটো হ'ল স্মল এক্স এই কলমটো হ'ল স্মল এক্স আৰু এইটো হ'ল স্মল ৱাই গতিকে ফ'ৰ্টিন ইন্টু টেন হাণ্ড্ৰেড ফৰ্টি ওৱান ইন্টু প্লাছ ওৱান ইন্টু মাইনাছ ফিফটিন মাইনাছ ফিফটিন মাইনাছ ছেভেনটিন ইন টু প্লাছ ফাইভ গতিকে মাইনাছ এইট্টি ফাইভ এনেকৈ এই দুটা কলমত থকা প্ৰত্যেকটো ৰাখি আমি পূৰণ কৰি ল'লোঁ পূৰণ কৰি লোৱাৰ পাছত তাৰো যোগ ফুলৰ দৰকাৰ কাৰণ আমাৰ আমি প্ৰশ্নটোত আমাৰ সূত্ৰটোত আছে ছামেচন এক্স ৱাই স্মল এক্স স্মল ৱাই গতিকে আমি সেইটো ছামেচন যিহেতু আছে যোগ কৰি ল'ব লাগিব টু এইটি আমি এইখিনি মান পাই গ'লোঁ গতিকে এইখিনি মান পোৱাৰ পাছত আমাৰ ফৰ্মুলাটো হ'ল এইটো এই ফৰ্মুলাত আমি এই ফৰ্মুলাটো হ'ল এইটো এই ফৰ্মুলাত ছামেচন এক্স ৱাই আমি পাইছিলোঁ টু এইট্টি এইটো টু এইট্টিটো আমি বহুৱাই দিলোঁ তাৰপিছত আণ্ডাৰ ৰুট এক্স স্কোৱাৰ এক্স স্কোৱাৰ আমি কিমান পাইছিলোঁ এক্স স্কোৱাৰ এইটো ছেভেন ছেভেণ্টি ছিক্স গতিকে ছেভেন ছেভেন ছেভেণ্টি ছিক্স বহুৱাই দিলোঁ আৰু স্মল ৱাই স্কোৱাৰ আমি কিমান পাইছিলোঁ ফাইভ ফিফটি ফাইভ ফিফটি ফাইভ ফিফটিটো আমি বহাই দিলোঁ বহুৱাই দি আমি ছেভেন ছেভেণ্টি ছিক্স ছেভেন ছেভেণ্টি ছিক্স আৰু ফাইভ ফিফটি দুটাক পূৰণ কৰি ল'লোঁ পূৰণ কৰি লৈ সেই পূৰণ ফলটোৰ পৰা বৰ্গমূল উলিয়ালোঁ বৰ্গমূলটো হ'ল ছিক্স ফিফটি থ্ৰী পইণ্ট থ্ৰী এই ছিক্স ফিফটি থ্ৰী পইণ্ট থ্ৰীৰে আমি দুশ আশীক হৰণ কৰিলোঁ দুশ আশী হৰণ কৰিলে আমি পালোঁ পইণ্ট ফ'ৰ থ্ৰী গতিকে এই পইণ্ট ফ'ৰ থ্ৰীটোৱে হ'ল তোমাৰ শ সম্বন্ধ গুণাংক কালপিয়াইচনৰ শ সম্বন্ধ গুণাংক এইটো পদ্ধতিত আমি মন কৰিব লাগিব আমি এই পদ্ধতিটো তেতিয়াহে প্ৰয়োগ কৰিম যেতিয়া এক্স বাৰ এই যে এক্স বাৰ উলিয়ালোঁ এইটো যেতিয়া গোটা সংখ্যা ওলাব ৱাই বাৰ উলিয়াওঁতে যেতিয়া গোটা সংখ্যা ওলাব তেতিয়াহে আমি এই পদ্ধতিটো প্ৰয়োগ কৰিম নহ'লে প্ৰত্যক্ষ পদ্ধতিটো প্ৰয়োগ কৰাই সুবিধাজনক হ'ব যদি এক্স বাৰ আৰু ৱাই বাৰ গোটা সংখ্যা নোলায় যদি দশমিকত ওলায় তেতিয়াহ'লে এই পূৰণ হৰণবিলাক বৰ জটিল হৈ পৰিব তেতিয়া অংকটোৱে জটিল হৈ পৰিব তেতিয়া আমি যদি এই এক্স বাৰ আৰু ৱাই বাৰ যদি কেনেবাকৈ দশমিকত থকা সংখ্যা ওলায় তেতিয়া আমি কিন্তু হয় প্ৰত্যক্ষ পদ্ধতি প্ৰয়োগ কৰিম নহয় অভিগৃহীত মাধ্যপদ্ধতি প্ৰয়োগ কৰিম গতিকে ইয়াৰ পাছৰ ভিডিঅ'টোত মই অভিগৃহীত মাধ্যপদ্ধতি কেনেকৈ প্ৰয়োগ কৰে তাৰ এটা অংক কৰি দেখুৱাম থেংক ইউ